हेलो दोस्तों, गुड मॉर्निंग दोस्तों। अभी छुट्टियों दिन अभी अभी एग्जाम एक खुद देगा ले है ना खुद देगा एक तो महागौर पारी है ये से उस साथ है साथ भागो देखो इस वाले वाले नॉट गो आज खुली आ নহত গোৱা যে আমি কালি যে ডাঙৰত উঠিছিলোঁ জাহাজত, সেইকাৰণে মই ৰালি যে দেখাই দিয়া বাবা বাবাই চাই থাক বাবাই চাই থাক দোস্ত। হেল্ল' দোস্ত, এতিয়া আমি পালোহি এইডোখৰ আমি চাই আছোঁ কি ধুনীয়া বতাহ মাৰি আছে। এতিয়া আমি ঘূৰি আহিলো আৰু এইডোখৰতে দেখিলো ইমান মানুহ আছে। আমি এতিয়া বেলেগ এডোখৰ ঠাইলৈ যাব লৈছো। সেইডোখৰ নাম হয় নামটো পাইছিল অকল কোকোনাট বীচ। কোকোনাট বীচ বহুত মানুহ হৈছে দেই। Turn left onto Kandaling Beach Road, then make a U-turn at Kamatam Road. ওপৰত কি জানা বেটা আছে চোৱাব। উল্টা ফোড়া না, উল্টা ফোড়া উসকে লিয়ে খুব খাড়া দিখ রহা হ্যায়, ও নিচে পাতলা হি মধু। ইমান বালি তলে ফলে যাব পাৰে। মই এইফালে আহিছো লোকৰ ৰেষ্টুৰেণ্টৰ ৰাস্তা দি আহিছো। আমাৰ এটা চেণ্ডেল আছিলে, ঘপককে ইয়াতে খুলি লওঁ এই গুচি গ'লো। হ'বই নাই বাপেকৰ পানী খচা আগত ইয়াত বালি হেৰি কৰি লহি আহি যাওঁ। পানী কি কৰিছা তুমি? আমাৰ বেটা খুব সপোন আছিল এনেকে সাগৰৰ পাৰত এনেকে বালি ঘৰ বনোৱা।
কেন বলি সাজি তোমা এইখিনি দি মই মানি দিম আমার বাপেগা পুরা কুয়াত দি আছে মই অকল খাইছো সিকিউরিটি দিছো চেন্ডেল হাতত বালি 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 এইবোৰ দেখিছে নাই বালি ইমানে গৰম খোজ পেলাব পৰা নাই বাগুদা নহয় বাগাৰি ইমান ডাঙৰ পাৰ্কিং চোৱাচোন আমি পাইছোহি আৰু দে ৰ'দটো একেবাৰে মুখতে পৰিছে বৰ্ষা ৰ'দটো মানুহ দেখিছেনে বাৰুৱালৈকে বাইক রাইড করবো লৈছে না ওই উচি সে যাই মিটার হ্যাঁ 100 মিটার হি লগা দিছে নাই 100 মিটার হি লগা দিছে খালি আপকে তরফ সে থোড়া 1 মিটার জাদা বাড়া দিছে কি বনাইছা মিলাই দে अरे बीच पे चलने का लेकिन मजा नहीं आने का तो हो रहा বগা দিছত এতিয়া গা ধুই মেলি গা ধুই এতিয়া খাবলৈ বহিছো মেগি খাবলৈ বহিছো ৰুমলৈ যাম
हो गया हो गया।